কাল বিট বা কাণ মানে হেৰি, এইটোত আচলতে মানে সঁচা কথা মানে হেৰি, আপোনাৰ প্ৰকৃত অৰ্থত ক'ব গ'লে ঠিক দাঁতৰ দৰে কথা আপোনাৰ, মানে কাণ নাক আপোনাৰ দা একেলগে আপোনাৰ মানে জড়িত। গতিকে প্ৰথমটো নিশ্চয় আপোনাৰ চাব লাগিব যে আমাৰ কেতিয়াবা কি হয়, কাণ আকৌ যদি ভালকৈ পৰিষ্কাৰ কৰি নাৰাখে, আমি যিটো কণা মাকৰি বুলি কওঁ, কাণৰ মাকৰি, সেই তাত যদি মল জমা হয় তাৰপৰাও কেতিয়া আপোনাৰ কেতিয়াবা আপোনাৰ ইনফেকশ্যন হ'ব পাৰে। গতিকে নিশ্চয় আমি কাণৰ পৰিচয় যাতে আমি হেৰি কৰিব লাগিব, গুৰুত্ব দিব লাগিব, কাণখন চাফা কৰি ৰাখিব লাগিব যাতে আমাৰ মানে মল জমা নহয়, সেইটোৰ প্ৰতি আমি নিশ্চয় আমি ধ্যান দিব লাগিব। আৰু মোৰ বোধেৰে যদি ধৰক এতিয়া কাণ সম্পৰ্কীয় বিভিন্ন সমস্যাত আপুনি কোৱাৰ দৰে মানে আপোনাৰ পোজ ওলাইছে বা বিষাইছে, মই এইটোৱে ক'ম এজন মানে আপোনাৰ কি আৰু কাণ নাক আৰু গলৰ যি বিশেষজ্ঞ ডক্টৰ আছে তেখেতসকলৰ লগত আপুনি তেখেতসকলৰ পৰামৰ্শ লৈ বাঞ্ছনীয় হওক, কিয়নো নিজে হয়তো কিবা কৰিলে বা বেলেগৰ উপদেশ মতে কিবা হয়তো কৰিলে আপুনি হিতে বিপৰীতে হ'ব পাৰে। গতিকে পৰিষ্কাৰ কৰি ৰাখক, যদি পৰিষ্কাৰ কৰি ৰখাৰ পিছতো কেতিয়াবা কিবা সমস্যা দেখা হৈছে তেনেহ'লে বিশেষজ্ঞ ডক্টৰৰ ওচৰত আপুনি পৰামৰ্শ লৈ ৰাখক। কাণ বিট বা কাণ মানে হেৰি, এইটোত আচলতে মানে সঁচা কথা মানে হেৰি, আপোনাৰ প্ৰকৃত অৰ্থত ক'ব গ'লে ঠিক দাঁতৰ দৰেই কথা আপোনাৰ, মানে কাণ নাক আপোনাৰ দা একেলগে আপোনাৰ মানে জড়িত। গতিকে প্ৰথমটো নিশ্চয় আপোনাৰ চাব লাগিব যে আমাৰ কেতিয়াবা কি হয়, কাণ আকৌ যদি ভালকৈ পৰিষ্কাৰ কৰি নাৰাখে, আমি যিটো কণা মাকৰি বুলি কওঁ, কাণৰ মাকৰি, সেই তাত যদি মল জমা হয় তাৰপৰাও কেতিয়া আপোনাৰ কেতিয়াবা আপোনাৰ ইনফেকশ্যন হ'ব পাৰে। গতিকে নিশ্চয় আমি কাণৰ পৰিচয় যাতে আমি হেৰি কৰিব লাগিব, গুৰুত্ব দিব লাগিব, কাণখন চাফা কৰি ৰাখিব লাগিব যাতে আমাৰ মানে মল জমা নহয়, সেইটোৰ প্ৰতি আমি নিশ্চয় আমি ধ্যান দিব লাগিব। আৰু মোৰ বোধেৰে যদি ধৰক এতিয়া কাণ সম্পৰ্কীয় বিভিন্ন সমস্যাত আপুনি কোৱাৰ দৰে মানে আপোনাৰ পোজ ওলাইছে বা বিষাইছে, মই এইটোৱে ক'ম এজন মানে আপোনাৰ কি আৰু কাণ নাক আৰু গলৰ যি বিশেষজ্ঞ ডক্টৰ আছে তেখেতসকলৰ লগত আপুনি তেখেতসকলৰ পৰামৰ্শ লৈ বাঞ্ছনীয় হওক, কিয়নো নিজে হয়তো কিবা কৰিলে বা বেলেগৰ উপদেশ মতে কিবা হয়তো কৰিলে আপুনি হিতে বিপৰীতে হ'ব পাৰে। গতিকে পৰিষ্কাৰ কৰি ৰাখক, যদি পৰিষ্কাৰ কৰি ৰখাৰ পিছতো কেতিয়াবা কিবা সমস্যা দেখা হৈছে তেনেহ'লে বিশেষজ্ঞ ডক্টৰৰ ওচৰত আপোনাৰ পৰামৰ্শ লওক।